Dangor durghotona hongkhorito hoise durghotona thitate mitu hoise 18 jon koi lu kyonu jatribahi bahon dokhawit baguri porise ar bortomane uddhar obhijan obhyahato rakhise ar pasore onchol jure srishti hoise hulostulia poristhitir ami loi hisu hobike khobor jatribahi bahon baguri porise ebar dokhawit ar dekh kopai jua eta bhoyongkor poth durghotona samagra dekhote jukarone srishti hoise poth durghotona pasore thitate nihoto hoise 18 jon koi lu আৰু বাহনখনত থকা 18 জনকৈ লোকৰ ঠিতাতে প্ৰাণ হেৰুৱা বুলি জানিব পৰা গৈছে দুৰ্ঘটনাৰ আঘাতপ্ৰাপ্ত হৈছে 12 জনৰো অধিক লোক বাহনখনত বহু যাত্ৰী আছিল এই যাত্ৰীসকলৰ ভিতৰত 18 জন নিহত হৈছে 12 জন আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে নিয়ন্ত্ৰণ হেৰুৱাই দখাৱেত বাগৰি পৰিছে এখন পিকআপ ভান আৰু ৰাজপথৰ পৰা প্ৰায় 20 ফুট তলত বাগৰি পৰিছে বাহনখন যাত্ৰীবাহী বাহনখন ৰাজপথৰ পৰা 20 ফুট তলত বাগৰি পৰাৰ পাছতে 18 জন লোকৰ মৃত্যু হৈছে বাহনখনত আছিল 25ৰ পৰা 30 জনকৈ লোক ইয়াৰে 18 জনৰ মৃত্যু হৈছে 12 জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মৃতকৰ ভিতৰত অধিকাংশ শিশু আৰু মহিলা এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিহতসকলৰ অধিকাংশ শিশু আৰু মহিলা বুলি জানিব পৰা গৈছে ছত্তীশগড়ৰ বাফপানী অঞ্চলত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু পৰম্পৰাগত উৎসৱ পালন কৰি ঘৰলৈ উভতি অহাৰ সময়তে যাত্ৰীবাহী পিকআপ ভান 20 ফুট তলত বাগৰি পৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কিন্তু আঘাতপ্ৰাপ্তসকলৰ বহুতৰে অৱস্থা সংকটজনক আৰু বৰ্তমান পৰ্যন্ত অব্যাহত আছে উদ্ধাৰ অভিযান যেতিয়া দখাৱেত বাগৰি পৰিছিল বাহনখন দখাৱেত উদ্ধাৰকাৰী দল উপস্থিত হৈছে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে বৰ্তমানলৈকে উদ্ধাৰ অভিযান অব্যাহত আছে ৰাজপথৰ পৰা 20 ফুট তলত বাগৰি পৰিছিল পিকআপ ভানখন আৰু পিকআপ ভানত প্ৰায় 25ৰ পৰা 30 জন যাত্ৰী আছিল আমাৰ হাতত কেতবোৰ দৃশ্য আহি পৰিছে নিহতসকলৰ ভিতৰত অধিকাংশ শিশু আৰু মহিলা আছিল ছত্তীশগড়ৰ বাফপানী অঞ্চলত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা পৰম্পৰাগত উৎসৱ পালন কৰি ঘৰলৈ উভতাৰ সময়তে যাত্ৰীবাহী পিকআপ ভানখন দুৰ্ঘটনাত পতিত হৈছে আমি আপোনালোকক এই দৃশ্য দেখুৱাইছো এই পিকআপ ভানখনতে আছিল 20ৰ পৰা 30 জন কৈলোক তেওঁলোকে পৰম্পৰাগত উৎসৱ পালন কৰি ঘৰলৈ উভতিছিল কিন্তু মৃত্যুৱে যেন হাত বাউলি মাতি আছিল তেওঁলোকক ঘৰলৈ উভতাৰ পথতে 18 জনকৈ লোকৰ দুৰ্ঘটনাত পতিত হৈ মৃত্যু হৈছে ইয়াৰে 12 জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 12 জনৰ একাংশৰ 12 জনৰ আঘাতপ্ৰাপ্ত 12 জনৰ ভিতৰৰ অধিকাংশ লোকৰে অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আঘাতপ্ৰাপ্তসকলক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছে বৰ্তমান উদ্ধাৰ অভিযান অব্যাহত আছে কিয়নো ৰাজপথৰ পৰা 20 ফুট তলৰ বাগৰি পৰিছিল বাহনখন আৰু তাৰ পাছতে থিতাতে 18 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে ছত্তীশগড়ৰ বাফপানীৰ এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ দল মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু নিহতসকলৰ ভিতৰত অধিকাংশ শিশু আৰু মহিলা পৰম্পৰাগত উৎসৱ পালন কৰি তেওঁলোকে ঘৰলৈ উভতিছিল আৰু যিখন বাহনত তেওঁলোকে ঘৰলৈ আহি আছিল সেই বাহনখন ৰাজপথতে ভয়ংকৰ দুৰ্ঘটনাত পতিত হয় আৰু 20 ফুট তলত বাগৰি পৰে 20 ফুট তলত বাগৰি পৰাৰ পাছতে বাহনখনৰ পৰা একাংশ লোক যদিও ওলাই আহিছিল শিশু আৰু মহিলাসকল ওলাই আহিব পৰা নাছিল আৰু সেই ভয়ংকৰ দুৰ্ঘটনাত শিশু আৰু মহিলাৰ একাংশ মহিলা আৰু শিশুৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে মুঠ মৃতকৰ সংখ্যা 18 জনলৈ বৃদ্ধি পাইছে বৰ্তমানো উদ্ধাৰ অভিযান অব্যাহত আছে ঘটনাস্থলীত আৰক্ষী লোক উদ্ধাৰকাৰী দল উপস্থিত হৈছে উদ্ধাৰকাৰী দল উপস্থিত হোৱাৰ পাছতেই এম্বুলেঞ্চেৰে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে ইজনৰ পাছত আনজনকৈ লোকক আৰু 12 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে ইয়াৰে একাংশ লোকৰ অৱস্থা সংকটজনক মৃতকৰ সংখ্যা বৃদ্ধি পাব পাৰে এই পথ দুৰ্ঘটনাৰ পাছতে সমগ্ৰ দেশতেই এই দুৰ্ঘটনাই জোকাৰণি সৃষ্টি কৰিছে কিয়নো থিতাতে 18 জনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে